নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি বা এম লক্ষ্মীকান্ত, যোনখন কিতাপ ইণ্ডিয়ান পলিটিৰ বাবে বাইবেল বুলি কোৱা হয়। আৰু এই ইণ্ডিয়ান পলিটি কিতাপখন আমি অসমীয়াত আলোচনা কৰা আৰম্ভ কৰিছোঁ। আৰু ইতিমধ্যে আমি প্ৰথম চেপ্টাৰটো যোনটো আমাৰ হিষ্টৰিকেল বেকগ্ৰাউণ্ড আছিলে, তাৰে আমি ইতিমধ্যে 7টা পাৰ্ট কমপ্লিট কৰিলোঁ, য'ত আমি লাষ্ট পাৰ্টত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919খন আলোচনা কৰিছিলোঁ। আমি যোনখন মণ্টেগু চেমছফৰ্ড ৰিফৰ্ম এক্ট বুলিও জানো বা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 বুলিও জানো, এই এক্টখন আমি লাষ্ট ক্লাছত বা লাষ্ট পাৰ্ট 7ত আমি আলোচনা কৰিছোঁ। গতিকে আজি আমি আলোচনা কৰিম চাইমন কমিশ্যন আৰু কমিউনেল এৱাৰ্ড, এই দুটা টপিক আজি আমি আলোচনা কৰিম। গতিকে আমি কিতাপখনৰ দিয়াৰ মতে এজ ইট ইজ কথাবিলাকহে আলোচনা কৰি আছোঁ। এডিশ্যনেল কিছু ইনফৰ্মেশ্যন যদিও বা কোৱা যায়, কিন্তু ইয়াত কোনো ধৰণৰ উল্লেখ নথকা এডিশ্যনেল ইনফৰ্মেশ্যন বেছিভাগ ডিছকাছ কৰা নাযায়। গতিকে ইয়াত যিখিনি আমাৰ ইনফৰ্মেশ্যন এভেইলেবল কৰা আছে আমাৰ ইণ্ডিয়ান পলিটিৰ বুকখনত, গতিকে সেইখিনিহে আমি ডিছকাশ্যন কৰিম। আৰু গতিকে এই পাৰ্চপেক্টিভবিলাক হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ গোটেইখিনি বস্তু যদিহে ভালদৰে বুজিবলগীয়া হয়, তেতিয়াহ'লে আমি উই মাষ্ট ন' আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী পাৰ্টখিনি আমি জানিব লাগিব খুব বেছি ভাল ধৰণে। গতিকে আমি ইতিমধ্যে ভাৰতবৰ্ষত ব্ৰিটিছসকলৰ শাসনকাল, কোম্পানী ৰুল আৰু ব্ৰিটিছৰ ক্ৰাউন ৰুলৰ এই দুয়োটা পাৰ্টত যিবিলাক ইম্পৰ্টেণ্ট ৰুল ৰেগুলেশ্যন আহিছিলে, এক্ট আহিছিলে বা ইণ্ডিয়ান কাউন্সিল এক্ট বা চাৰ্টাৰ এক্ট, এই গোটেইবিলাকৰ আমাৰ ভাৰতবৰ্ষৰ 1947 ইণ্ডিপেণ্ডেঞ্চৰ পাছত ভাৰতবৰ্ষত যোনখন আমাৰ সংবিধান ফ্ৰেম কৰা হয়, সেই সংবিধানখনৰ ডেভেলপমেণ্টত এই এক্টবিলাকৰ, এই ৰুল ৰেগুলেশ্যন ইনক্লুড থকা এক্টবিলাকৰ খুব বেছি ভূমিকা আছে। বা ষ্টেজ বাই ষ্টেজ এই এক্টবিলাকৰ জৰিয়তে ভাৰতবৰ্ষৰ সংবিধানৰ কাৰণে এটা ফুটপ্ৰিণ্ট আমি পাই গৈ আছিলোঁ। গতিকে লাহে লাহে ব্ৰিটিছৰ পাৰ্লিয়ামেণ্টৰ নিয়ম কানুনবিলাক আমাৰ ভাৰতবৰ্ষত লাহেকৈ ইণ্ট্ৰডিউচ ষ্টেপ বাই ষ্টেপ হৈ আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনে এটা পূৰ্ণাংগ ৰূপ পায়। গতিকে সেই ক্ৰমতে আমি গোটেইবিলাক এক্ট ষ্টাডি কৰি আছোঁ। আৰু ইতিমধ্যে আমি 7টা পাৰ্টত বিভিন্ন ধৰণৰ এক্টবিলাক আৰু তাৰ বৈশিষ্ট্যবিলাক বা কেনেধৰণৰ ৰুল ৰেগুলেশ্যন ভাৰতবৰ্ষত এলাউ কৰিছিলে তেওঁলোকে, সেই গোটেইবিলাক ষ্টাডি কৰি আছোঁ। আৰু আমি লাষ্ট পাৰ্টত সেই ক্ৰমতে ষ্টাডি কৰিছোঁ আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 বা আমি মণ্টেগু চেমছফৰ্ড ৰিফৰ্ম এক্টখন আলোচনা কৰিছোঁ। গতিকে আজি আমি আলোচনা কৰিম কমিউনেল এৱাৰ্ড আৰু চাইমন কমিশ্যন। গতিকে আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। গতিকে আমি ইয়াত চাইমন কমিশ্যন দেখিবলৈ পাই আছোঁ। গতিকে এই চাইমন কমিশ্যনৰ কিনো প্ৰভিজন আছিলে বা কেনেকুৱা ধৰণৰ তেওঁলোকৰ নিয়ম কানুন আছিলে বা তেওঁলোকে ভাৰতবৰ্ষত কি কাৰণে আহিছিলে, এই গোটেইখিনি কথা আমি আলোচনা কৰিম। গতিকে ইয়াত দিয়া আছে চাইমন কমিশ্যন ইন নৱেম্বৰ 1927, 2 years বিফ'ৰ দ্য স্কেডিউল। গতিকে আমি লাষ্ট 1919 এক্টখনত আমি চাইছিলোঁ যে এই এক্টখনৰ যিবিলাক প্ৰভিজন বা ৰুল ৰেগুলেশ্যন ইণ্ট্ৰডিউচ কৰা হৈছে, তাত শেষত এটা প্ৰভিজন কৰা হৈছিলে যে প্ৰত্যেক 10 বছৰৰ শেষত এখন কমিটি স্থাপন কৰা হ'ব। আৰু সেই কমিটিখনে এই এক্টখনৰ যিবিলাক ৰুল ৰেগুলেশ্যন বা এই এক্টখনত যিবিলাক প্ৰভিজন দিয়া হৈছিলে, সেইবিলাক কেনেধৰণে এপ্লাই হৈছে বা তাৰ ফলাফল কেনেধৰণে দেখিবলৈ পাইছে আৰু ভাল ধৰণে এপ্লাই হৈছে নে নাই, এই গোটেই কথাবিলাক চালি জাৰি চোৱাৰ বাবে 10 বছৰৰ মূৰে মূৰে এখন আমাৰ ষ্টেচুটাৰী কমিশ্যনৰ গঠন কৰাৰ কথা কোৱা হৈছিলে। গতিকে এই কমিটিখনৰে এটা ৰূপ হ'ল চাইমন কমিশ্যন। কিন্তু ই নিজৰ টাইম পিৰিয়ডত 10 বছৰতকৈ 2 বছৰ আগত বা নিজৰ টাইম পিৰিয়ডতকৈ 2 বছৰ আগতেই ভাৰতবৰ্ষলৈ আহিছিলে। গতিকে ইয়াত উল্লেখ কৰা ইনফৰ্মেশ্যন অনুযায়ী ইয়াত কোৱা হৈছে যে ইন নৱেম্বৰ 1927 itself the British government announced the appointment a 7-member statutory commission under the chairmanship of Sir John Simon to report on the condition of India under its new constitution. গতিকে নিউ কনষ্টিটিউশ্যন মানে ইয়াত কোৱা হৈছে 1919 ভাৰতবৰ্ষৰ এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টখনক ইয়াত নিউ কনষ্টিটিউশ্যন বুলি কোৱা হৈছে যে এই 1990 এক্টখনৰ জৰিয়তে বা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 বা মণ্টেগু চেমছফৰ্ড ৰিফৰ্ম এক্ট 1990খনৰ জৰিয়তে ভাৰতবৰ্ষৰ কণ্ডিশ্যনবিলাক কেনেধৰণে আগবাঢ়িছে বা কেনেধৰণে ডেভেলপমেণ্টৰ ষ্টেজবিলাক আগবাঢ়িছে বা তাৰ এই কনষ্টিটিউশ্যনখন বা এই ৰুল ৰেগুলেশ্যন এক্টখনৰ ওপৰত বেছ কৰি ভাৰতবৰ্ষত কামবিলাক কেনেধৰণে আগবাঢ়িছে, সেই গোটেইবিলাক চালি জাৰি চোৱাৰ বাবে 1927 ভাৰতবৰ্ষত চাইমন কমিশ্যন অহাৰ কাৰণে ব্ৰিটিছ পাৰ্লিয়ামেণ্টে এখন ষ্টেচুটাৰী কমিশ্যন গঠন কৰা হ'ল আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ ছাৰ জন চাইমন। গতিকে ছাৰ জন চাইমন তাৰ চেয়াৰমেন আছিলে কাৰণে সেই আমি কমিটিখনক চাইমন কমিশ্যন বুলি জানো। গতিকে ইয়াত কোৱা হৈছে যে in November 1927 itself, the British government announced the appointment a 7-member statutory commission under the chairmanship of Sir John Simon to report on the condition of India
আণ্ডাৰ ইটছ নিউ কনষ্টিটিউশ্যন। গতিকে নতুন কনষ্টিটিউশ্যনখনৰ আণ্ডাৰত ভাৰতবৰ্ষৰ কণ্ডিশ্যন কেনেকুৱা হৈ আছে সেই গোটেইখিনি কথা তেওঁলোকে চালি জাৰি চোৱাৰ বাবে এই কমিটিখন গঠন কৰিছিলে। ইয়াত দিয়া আছে অল মেম্বাৰ্ছ অফ দ্য কমিশ্যন ৱেৰ ব্ৰিটিছ এণ্ড হেন্স অল দ্য পাৰ্টিজ বয়কটেড দ্য কমিশ্যন। গতিকে ইয়াত কোৱা হৈছে যে এই কমিটিখনৰ 7জন মেম্বাৰৰ 7জনেই আছিলে ব্ৰিটিছ মেম্বাৰ। কোনো ভাৰতবৰ্ষৰ কাকো এই কমিটিখনত ছিট দিয়া হোৱা নাছিলে আৰু সেইবাবেই এইটো কোনেও ভাৰতবৰ্ষৰ মানুহে ভাবিছিলে যে ভাৰতবৰ্ষত হোৱা এই নিয়ম কানুনখিনি কেনেধৰণে ফলাফল লাভ কৰিছে সেইখিনি কথা ভাৰতবৰ্ষৰ মানুহৰ পৰা নুশুনাকৈ বা সেই কথাখিনি আলোচনা ভাৰতবৰ্ষৰ মানুহক সেই কমিটিখনত নোলোৱাকৈ কেনেধৰণে তেওঁলোকে এক্সামাইন কৰিব। কাৰণ তেওঁলোকে এবছৰ 1927 ফৰ্ম কৰি পিনে চাইমন কমিশ্যনখন 1928 ভাৰতবৰ্ষলৈ আহে। তেওঁলোকে আহিয়ে ভাৰতবৰ্ষত এই এক্টখনৰ 10 বছৰত কিনো ফলাফল হয় তেওঁলোকে কেনেধৰণে জানিব যদিহে তাত কমিটিখনত ভাৰতবৰ্ষৰ মানুহক ইনক্লুড নকৰে। গতিকে ভাৰতবৰ্ষৰ মানুহৰ এইটো কেতিয়াও একচেপ্টেবল নাছিলে বা তেওঁলোকে সহ্য কৰিব পৰা নাছিল যে এই কমিটিখনত ভাৰতবৰ্ষৰেই কণ্ডিশ্যনৰ কথা আলোচনা কৰিব আৰু ৰিপৰ্ট পাব্লিছ কৰিব, কিন্তু ভাৰতবৰ্ষৰ মানুহকে এই কমিটিখনত ছিট দিয়া হোৱা নাই। গতিকে সেই কথাটোৰ বাবে অল পাৰ্টিজ যিমানবিলাক আমাৰ কংগ্ৰেছ, মুছলিম লীগ বা বিভিন্ন ধৰণৰ ইণ্ডিপেণ্ডেণ্ট বডিবিলাকে এই কমিশ্যনখনৰ বয়কট কৰিছিলে। গতিকে ইয়াত কোৱা হৈছে all the members of the commission were British and hence all the parties boycotted the commission. গতিকে সকলোৱে বয়কট কৰিছিলে। তাৰপাছত ইয়াত দিয়া আছে the commission submitted its report in 1930. 1930 তেওঁলোকে নিজৰ কমিশ্যনৰ ৰিপৰ্টখন ছাবমিট কৰিছিলে and recommended the abolition of diarchy। যোনটো আমি diarchy চিষ্টেম আমি 1919 গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1919খনত ইতিমধ্যে পাইছিলোঁ যে আমাৰ যিবিলাক চেণ্ট্ৰেল আৰু প্ৰভিন্সৰ ভিতৰত ছাবজেক্টৰ ডিভাইড কৰি দিয়া হৈছিলে যে তেওঁলোকৰ নিজা ফিল্ডৰ পাৱাৰবিলাক ছাবজেক্ট ৱাইজ ডিভাইড কৰি লোৱা হৈছিলে আৰু প্ৰভিন্সিয়েল পাৱাৰবিলাকক আৰু দুটা ভাগত ভাগ কৰিছিলে, যোনটো ৰিজাৰ্ভড আৰু ট্ৰান্সফাৰ্ড বুলি কোৱা হৈছিলে। ট্ৰান্সফাৰ্ড পাৱাৰ আৰু ৰিজাৰ্ভ পাৱাৰ। আৰু এই ট্ৰান্সফাৰ্ড পাৱাৰৰ ওপৰত বিভিন্ন ধৰণৰ লেজিছলেটিভ পাৱাৰবিলাক গভৰ্ণৰে তেওঁৰ নিজৰ এক্সিকিউটিভ মেম্বাৰসকলৰ লগতে আমাৰ যোনটো প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিল আছিলে তাৰ মেম্বাৰসকলৰ প্ৰতি ৰেছপনচিবল হৈ পিনেহে এই ট্ৰান্সফাৰ্ড ছাবজেক্টবিলাকৰ ওপৰত তেওঁ নিয়ম কানুন বনাব পাৰিছিলে। কিন্তু আমাৰ যোনটো আকৌ এটা ডিভিজন আছিলে ৰিজাৰ্ভড ছাবজেক্টৰ, এই ৰিজাৰ্ভ ছাবজেক্টৰ গভৰ্ণমেণ্টৰ এক্সক্লুচিভ পাৱাৰ আছিলে যে তেওঁলোকে গভৰ্ণৰে এক্সিকিউটিভ কাউন্সিলৰ লগত মিলি পিনে এই ৰিজাৰ্ভ পাৱাৰবিলাকৰ ওপৰত তেওঁ নিজৰ ডিচিশ্যন দিব পাৰে উইদাউট বিং ৰেছপনচিবল টু দ্য লেজিছলেটিভ কাউন্সিল। গতিকে লেজিছলেটিভ কাউন্সিলত তেওঁ ৰেছপনচিবল নোহোৱাকৈ বা দায়িত্বশীল নোহোৱাকৈ তেওঁ এই ৰিজাৰ্ভ ছাবজেক্ট কেইটাৰ পাৱাৰখিনি তেওঁৰ ওপৰত এক্সক্লুচিভ পাৱাৰ দিয়া হৈছিল তেওঁৰ এক্সিকিউটিভ কাউন্সিলক। গতিকে এই কথাটোকে আমি কৈছিলোঁ যে ডায়াৰ্কি ছিষ্টেমৰ ইণ্ট্ৰডিউচ কৰা বুলি বা ডাবল গভৰ্ণমেণ্টৰ ইণ্ট্ৰডিউচ কৰা বুলি কোৱা হৈছিলোঁ। গতিকে এই চাইমন কমিশ্যনে এই ডায়াৰ্কি ছিষ্টেমটো এবলিছ কৰাৰ কথা কৈছিলে। এওঁলোকে ৰিকমেণ্ড কৰিছিলে যে এই ডায়াৰ্কি ছিষ্টেমটো এবলিছ কৰিব লাগে বা শেষ কৰি দিব লাগে, এইটো কণ্টিনিউ কৰিব নালাগে। তাৰপাছত ইয়াত কোৱা হৈছে যে এক্সটেনশ্যন অফ ৰেছপনচিবল গভৰ্ণমেণ্ট। গতিকে ভাৰতবৰ্ষত যিহেতু 1919 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টখনৰ জৰিয়তে 1917 ব্ৰিটিছ গভৰ্ণমেণ্টে এনাউন্স কৰিছিলে যে তেওঁলোকৰ এটা লক্ষ্য হ'ল ভাৰতবৰ্ষৰ ৰেছপনচিবল গভৰ্ণমেণ্টৰ ষ্টেজ বাই ষ্টেজ স্থাপন কৰাৰ কথা তেওঁলোকে 1917 এনাউন্সমেণ্ট কৰিছিলে। আৰু সেই ক্ৰমতে 1919 তেওঁলোকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1990খন ইণ্ট্ৰডিউচ কৰিছিলে আৰু তেওঁলোকে কৈছিলে যে এটা দায়িত্বশীল গভৰ্ণমেণ্টৰ স্থাপনেই তেওঁলোকৰ ভাৰতবৰ্ষত লক্ষ্য। গতিকে তেওঁ এই চাইমন কমিশ্যনখনে কৈছিল যে এক্সটেনশ্যন অফ ৰেছপনচিবল গভৰ্ণমেণ্ট ইন দ্য প্ৰভিন্সেছ। গতিকে প্ৰভিন্সতো তেওঁলোকে ৰেছপনচিবল গভৰ্ণমেণ্টৰ স্থাপনৰ বাবে কাম কৰাৰ ইয়াৰ ৰিকমেণ্ডেশ্যন প্ৰদান কৰা হৈছিলে। তাৰপাছত নেক্সট দিয়া আছিলে এষ্টাব্লিছমেণ্ট অফ এ ফেডাৰেশ্যন অফ ব্ৰিটিছ ইণ্ডিয়া এণ্ড প্ৰিন্সলি ষ্টেটছ কণ্টিনিউৱেশ্যন অফ গতিকে ইয়াত প্ৰথম কথাটো কোৱা হৈছে যে ফেডাৰেশ্যন অফ ব্ৰিটিছ ইণ্ডিয়া এণ্ড প্ৰিন্সলি ষ্টেটছ। গতিকে ব্ৰিটিছসকলৰ আণ্ডাৰত ভাৰতবৰ্ষত যিমানবিলাক টেৰিটৰী আছিলে বা ভাৰতবৰ্ষত যিমানবিলাক অঞ্চলত ব্ৰিটিছসকলৰ অধিকাৰ আছিলে সেইবিলাকৰ লগতে ভাৰতবৰ্ষৰ যিবিলাক প্ৰিন্সলি ষ্টেট আছিল সেই গোটেইবিলাক মিলি পিনে এটা ফেডাৰেশ্যন বা এটা ইউনিয়ন গঠন কৰাৰ কথা ইয়াত ৰিকমেণ্ড কৰা হৈছিলে। তাৰপাছত ইয়াত কোৱা হৈছিলে এষ্টাব্লিছমেণ্ট অফ এ ফেডাৰেশ্যন অফ ব্ৰিটিছ ইণ্ডিয়া এণ্ড প্ৰিন্সলি ষ্টেটছ। গতিকে এটা ইউনিয়ন স্থাপন কৰাৰ কথা ইয়াত কোৱা হৈছিলে। তাৰপিছত ইয়াত কোৱা হৈছিলে যে কণ্টিনিউৱেশ্যন অফ কমিউনেল ইলেক্টৰেট এণ্ড ছ অন। গতিকে কমিউনেল ইলেক্টৰেট আমি জানো যে 1909 এক্টখনে আমাৰ যোনখন মৰ্লেমেণ্ট এক্ট এইখনে মুছলিমসকলক কমিউনেল ইলেক্টৰেটৰ বা মুছলিমসকলৰ বাবে এটা ছেপাৰেট ইলেক্টৰেটৰ ব্যৱস্থা কৰিছিলে। আৰু এই 1919 এক্টখনে এই প্ৰথাটো আগবঢ়াই পিনে আকৌ শিখ, এংলো ইণ্ডিয়ান বা ইণ্ডিয়ান খ্ৰীষ্টিয়ান এই গোটেইবিলাকক তেওঁলোকে
ছেপাৰেট ইলেক্টৰেট দিয়াৰ ব্যৱস্থা কৰিছিলে। গতিকে এওঁলোকে এই চাইমন কমিশ্যনে ৰিকমেণ্ড কৰিছিলে যে এই কমিউনেল ইলেক্টৰেটৰ ব্যৱস্থাটো কণ্টিনিউ কৰা হওক বুলি তেওঁলোকে ৰিকমেণ্ড কৰিছিলে। ইয়াত কোৱা হৈছে যে কণ্টিনিউৱেশ্যন অফ কমিউনেল ইলেক্টৰেট এণ্ড ছ অন। গতিকে এই চাইমন কমিশ্যনৰ আমি ৰিকমেণ্ডেশ্যনকেইটা খুব বেছি ইম্পৰ্টেণ্ট আমি মনত ৰখাটো। গতিকে তেওঁলোকে প্ৰথমতে কৈছিলে যে এবলিশ্যন অফ ডায়াৰ্কি ছিষ্টেম বা ডিউৱেল গভৰ্ণমেণ্টৰ ছিষ্টেমটো তেওঁলোকে এবলিছ কৰিব লাগে। তাৰপিছত এক্সটেনশ্যন অফ ৰেছপনচিবল গভৰ্ণমেণ্ট ইন প্ৰভিঞ্চতো তেওঁলোকে ৰেছপনচিবল গভৰ্ণমেণ্ট স্থাপন কৰাৰ কথা তেওঁলোকে কৈছিলে। তাৰপিছত এষ্টাব্লিছমেণ্ট অফ ফেডাৰেশ্যন, গতিকে প্ৰিন্সলি ষ্টেটছ আৰু ব্ৰিটিছসকলৰ আণ্ডাৰত থকা গোটেই ভাৰতবৰ্ষৰ এৰিয়াবিলাক মিলি পিনে এটা ফেডাৰেশ্যন বা ইউনিয়নৰ গঠন কৰাৰ কথা কোৱা হৈছিলে, বা এটা সংগঠন বা গোটেইবিলাক একলগ হৈ এটা চেণ্ট্ৰেল ইউনিট গঠন কৰাৰ কথা কোৱা হৈছিলে। এই ফেডাৰেশ্যনটোৰ শব্দটোৰ অৰ্থ সেইটোৱেই। তাৰপিছত আকৌ ইয়াত কোৱা হৈছিলে যে কমিউনেল ইলেক্টৰেটৰ প্ৰথাটো সেনেকৈয়ে কণ্টিনিউ কৰি থকাৰ কথা ইয়াত উল্লেখ কৰা হৈছিলে। তাৰপিছত ইয়াত দিয়া আছে টু কনচিডাৰ দ্য প্ৰপ'জেলছ অফ দ্য কমিশ্যন দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট কনভেণ্টেড 3 ৰাউণ্ড টেবল কনফাৰেঞ্চেছ অফ দ্য ৰিপ্ৰেজেণ্টেটিভছ অফ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট, ব্ৰিটিছ ইণ্ডিয়া এণ্ড ইণ্ডিয়ান প্ৰিন্সলি ষ্টেটছ। গতিকে তেওঁলোকে এই চাইমন কমিশ্যনৰ ৰিকমেণ্ডেশ্যন কেইটাৰ ওপৰত সিদ্ধান্ত লোৱাৰ বাবে বা ডিছকাশ্যন কৰাৰ বাবে 3খন ৰাউণ্ড টেবুল কনফাৰেঞ্চৰ তেওঁলোকে ব্যৱস্থা কৰিছিলে। এই 3খন ৰাউণ্ড টেবুল কনফাৰেঞ্চত এই চাইমন কমিশ্যনে দিয়া ৰিকমেণ্ডেশ্যনবিলাক ডিছকাশ্যন কৰাৰ বাবে তেওঁলোকে ব্ৰিটিছৰ যিবিলাক আমাৰ ভাৰতবৰ্ষত ব্ৰিটিছসকলৰ ৰিপ্ৰেজেণ্টেটিভ আছিলে, ৰিপ্ৰেজেণ্টেটিভছ অফ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট, গতিকে ইয়াত কোৱা হৈছে যে ৰিপ্ৰেজেণ্টেটিভছ অফ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট, তাৰপাছত ব্ৰিটিছ ইণ্ডিয়াৰ যিবিলাক আমাৰ প্ৰিন্সলি আৰু ব্ৰিটিছ ইণ্ডিয়া আৰু প্ৰিন্সলি ষ্টেটছৰ যিবিলাক ৰিপ্ৰেজেণ্টেটিভ আছে সেই গোটেইবিলাকক মাতি পিনে আমাৰ 3খন ৰাউণ্ড টেবুল কনফাৰেঞ্চ স্থাপন কৰা বা 3খন ডিছকাশ্যনৰ বাবে টেবুল স্থাপন কৰা হৈছিলে। এই ৰাউণ্ড টেবুল কনফাৰেঞ্চ কেইখনত তেওঁলোকে এই চাইমন কমিশ্যনে দিয়া ৰিকমেণ্ডেশ্যন কেইটাৰ ওপৰত সিদ্ধান্ত লোৱাৰ বাবে ডিছকাশ্যন কৰিব বিচাৰিছিলে। তাৰপিছত ইয়াত কোৱা হৈছে অন দ্য বেচিছ অফ দিছ ডিছকাশ্যন এ হোৱাইট পেপাৰ অন কনষ্টিটিউশ্যনেল ৰিফৰ্ম ৱাজ প্ৰিপেয়াৰ্ড and submitted for the consideration of the joint select committee of the British Parliament. গতিকে এই ডিছকাশ্যন ৰাউণ্ড টেবুল কনফাৰেঞ্চৰ তিনিটা ফাৰ্ষ্ট, ছেকেণ্ড আৰু থাৰ্ড ৰাউণ্ড টেবুল কনফাৰেঞ্চৰ ডিছকাশ্যনৰ অন্তত এখন তেওঁলোকে হোৱাইট পেপাৰ পাব্লিছ কৰিছিলে। এই গোটেইবিলাক যিবিলাক নিয়ম কানুন আছিলে সেইবিলাক শুধৰাই পিনে ৰিফৰ্ম কৰি পিনে তেওঁলোকে কনষ্টিটিউশ্যনেল ৰিফৰ্ম কৰি পিনে এখন হোৱাইট পেপাৰ পাব্লিছ কৰিছিলে আৰু সেইখন ছাবমিট কৰিছিলে ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ চিলেক্টৰ কমিটিৰ বাবে। জইণ্ট চিলেক্ট কমিটিত তেওঁলোকে ছাবমিট কৰিছিলে। তাৰপাছত ইয়াত দিয়া আছে দ্য ৰিকমেণ্ডেশ্যনছ অফ দিছ কমিটি ৱেৰ ইনকৰ্পৰেটেড উইথ চাৰ্টেন চেঞ্জেছ। গতিকে ইয়াত এই তিনিটা ডিছকাশ্যনৰ পাছত যিবিলাক আমাৰ ৰিকমেণ্ডেশ্যন কৰা হৈছিলে সেইবিলাকত কিছু সংখ্যক চেঞ্জ কৰি পিনে সেইবিলাক এজ আমাৰ নেক্সট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 হিচাপে ভাৰতবৰ্ষত ইণ্ট্ৰডিউচ কৰি দিয়া হৈছিলে। গতিকে চাইমন কমিশ্যনৰ গোটেই হোল প্ৰক্ৰিয়াটোৰ পাছত তেওঁলোকৰ সকলো কনক্লুজন হিচাপে আমাৰ 1935 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টখন ওলাইছিলে। গতিকে নেক্সট আমি আলোচনা কৰিম কমিউনেল এৱাৰ্ড, আৰু লাষ্টত আমি এটা কুইক ৰিভিজন কৰি ল'ম এই গোটেই কথাখিনি। কমিউনেল এৱাৰ্ডনো কি আমি চাই ল'ম এবাৰ। ইয়াত দিয়া হৈছে কমিউনেল এৱাৰ্ড ইন আগষ্ট 1932 সময়ছোৱাখিনি ৰেমছে মেকডনাল্ড প্ৰধানমন্ত্ৰী আছিলে ব্ৰিটিছৰ। ইয়াত দিয়া আছে দ্য ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ 1932 ৰেমছে মেকডনাল্ড প্ৰাইম মিনিষ্টাৰ আছিলে ব্ৰিটিছৰ, আৰু তেওঁ এনাউন্সড এ স্কিম অফ ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য মাইনৰিটিজ মানে আমাৰ ভাৰতবৰ্ষত যিবিলাক ডিপ্ৰেছড ক্লাছেছ আছিলে ছ'চাইটিৰ, বা যিবিলাক ST SC বা বিভিন্ন ধৰণৰ যোনটো ভীমৰাও আম্বেদকাৰে SC ক্লাছৰ পৰা ৰিপ্ৰেজেণ্ট কৰিছিলে ভাৰতবৰ্ষক। গতিকে তেওঁ নিজেও আছিলে SC ক্লাছৰ বা ডিপ্ৰেছড ক্লাছৰ পৰা এজন উঠি অহা মানুহ আছিলে আমাৰ ডক্টৰ ভীমৰাও আম্বেদকাৰ, আৰু তেওঁ এই কমিউনেল ইলেক্টৰেট বা কমিউনেল এৱাৰ্ডৰ কথাটোক ছাপোৰ্ট কৰিছিলে। তেওঁ বিচাৰিছিলে যে ভাৰতবৰ্ষৰ ডিপ্ৰেছড ক্লাছক এটা ছেপাৰেট ইলেক্টৰেটৰ বা তেওঁলোকক এটা ৰিপ্ৰেজেণ্টেটিভ প্ৰদান কৰা হওক ছেপাৰেটভাৱে। কিন্তু মহাত্মা গান্ধীয়ে আমাৰ ভাৰতবৰ্ষত ডিপ্ৰেছড ক্লাছ বুলি পিনে তেওঁ কোনো ধৰণৰ কথা মনা নাছিল, আৰু তেওঁ ডিপ্ৰেছড ক্লাছৰ মানুহখিনিকো আমাৰ ভাৰতবৰ্ষৰ হিন্দু কমিউনিটিৰ এটা আনছেপাৰেটেড অংগ বুলি বা তেওঁ কোনো ধৰণৰ ভেদভাৱ ৰখা নাছিল তেওঁ নিজৰ মনত, আৰু সেইবাবে তেওঁ এই কমিউনেল এৱাৰ্ড বোলা প্ৰপ'জেলটোৰ বিৰোধিতা কৰিছিলে। গতিকে ইয়াত আমি গোটেই ইনফৰ্মেশ্যনখিনি পাম যে ইন August 1932, Ramsay MacDonald, the British Prime Minister, announced a scheme of representation of the minorities, which came to be known as Communal Award. গতিকে Communal Award কোনে announcement কৰিছিলে? খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন, Ramsay MacDonald, আৰু he was the Prime Minister of British at that time in 1932. তাৰপিছত তেওঁ কমিউনেল এৱাৰ্ড বোলা এই প্ৰপ'জেলটো এনাউন্স কৰিছিলে। ইয়াত দিয়া আছে দ্য এৱাৰ্ড নট অনলি কণ্টিনিউড ছেপাৰেট ইলেক্টৰেটছ ফৰ মুছলিম, শিখ, ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ, এংলো ইণ্ডিয়ানছ এণ্ড ইউৰোপিয়ানছ। গতিকে এইবিলাকক এই মুছলিম, শিখ
ইণ্ডিয়ান খ্ৰীষ্টিয়ান, এংলো ইণ্ডিয়ান বা ইউৰোপিয়ান এইবিলাককতো অলৰেডি ছেপাৰেট ইলেক্টৰ প্ৰভাইড কৰা হৈছিলে। এই কমিউনেল এৱাৰ্ডটোৱে এওঁলোকৰ উপৰিও এক্সটেণ্ড কৰিছিলে যোনটো ছেপাৰেট ইলেক্টৰেট টু দ্য ডিপ্ৰেছ ক্লাছেছ বা স্কেডিউল কাষ্টৰ মানুহবিলাকক বা যিবিলাক লেডি আছিলে বা উমেন আছিলে তেওঁলোকে এই কমিউনেল এৱাৰ্ডৰ থ্ৰু দি তেওঁলোকে এটা ছেপাৰেট ইলেক্টৰেট প্ৰভাইড কৰিবলৈ বা তেওঁলোকৰ বাবে ছেপাৰেট ৰিপ্ৰেজেণ্টেটিভ অহাৰ বাবে ব্যৱস্থা কৰাৰ কথা কোৱা হৈছিলে এই কমিউনেল এৱাৰ্ডটোৰ জৰিয়তে। তাৰপিছত ইয়াত কোৱা হৈছে যে গান্ধীজী ৱাজ ডিষ্ট্ৰেছড অভাৰ দিছ এক্সটেনশ্যন অফ দ্য প্ৰিন্সিপল অফ কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন টু দ্য ডিপ্ৰেছ ক্লাছেছ এণ্ড আণ্ডাৰটুক ফাৰ্ষ্ট আনটু ডেথ। গতিকে গান্ধীজীয়ে এই পদক্ষেপটোৰ অপ'জ কৰিছিলে বা বিৰোধিতা কৰিছিলে, কাৰণ তেওঁ আমাৰ যোনটো ইয়াত স্কেডিউল কাষ্টৰ কথা কোৱা হৈছে তেওঁলোকক আমাৰ ভাৰতবৰ্ষত আমাৰ গান্ধীজীয়ে এই গোটেই লোকসকলক হিন্দু কমিউনিটিৰে অংগ বুলি বিশ্বাস কৰিছিলে আৰু তেওঁলোকৰ বাবে কোনো ধৰণৰ ছেপাৰেট ইলেক্টৰেটৰ প্ৰয়োজন নাই বুলি তেওঁ কৈছিলে। এইটো ছ'চাইটিক ডিভাইড কৰাৰ বাবেহে ব্ৰিটিছসকলৰ চাল বুলি তেওঁ কৈছিলে। গতিকে ইয়াত আৰু তেওঁ এই কমিউনেল এৱাৰ্ডৰ বিপৰীতে তেওঁ এই বস্তুটো অপ'জ কৰাৰ বাবে ফাৰ্ষ্ট আনটু ডেথ বা তেওঁ লঘোণে থকাৰ এটা ফাৰ্ষ্ট আনটু ডেথ, গতিকে তেওঁ মৰণকাল পৰ্যন্ত তেওঁ লঘোণে থকাৰ এটা সংগ্ৰাম এটা আৰম্ভ কৰিছিলে, যোনটো ইয়াৰবেদা জেইলত, পুনাত। গতিকে তেওঁ ফাৰ্ষ্ট আনটু ডেথ কোনখন জেইলত তেওঁ ইণ্ট্ৰডিউচ বা তেওঁ এই সংকল্পটো লৈছিলে আমি খুব বেছি ইম্পৰ্টেণ্ট, ইয়াৰবেদা জেইলত খুব বেছি ইম্পৰ্টেণ্ট। আৰু কেতিয়া লৈছিলে? যেতিয়া কমিউনেল এৱাৰ্ড ইণ্ট্ৰডিউচ কৰা হৈছিল। কিহৰ এগেইনষ্টত লৈছিলে? কমিউনেল এৱাৰ্ডৰ এগেইনষ্টত ইন 1932। গতিকে খুব বেছি ইম্পৰ্টেণ্ট। আৰু আমাৰ তেওঁ ফাৰ্ষ্ট আনটু ডেথ এই প্ৰপ'জেলটো বা এই সংগ্ৰামটো কৰাৰ পাছত ইয়াত কোৱা হৈছে টু গেট দ্য এৱাৰ্ড মডিফাইড। গতিকে এই কমিউনেল এৱাৰ্ডটো মডিফাই কৰাৰ বাবে এবাৰ এইটো তেওঁ হোৱাটো বিচৰা নাছিলে, সেইবাবে তেওঁ ফাৰ্ষ্ট আনটু ডেথৰ সংগ্ৰামটো লৈছিলে। ইয়াত দি আছে এট লাষ্ট দেয়াৰ ৱাজ এন এগ্ৰিমেণ্ট বিটুইন দ্য লিডাৰ্ছ অফ দ্য কংগ্ৰেছ এণ্ড দ্য ডিপ্ৰেছ ক্লাছেছ। গতিকে সৰ্বশেষত গান্ধীজীক আমাৰ ভাৰতবৰ্ষৰ গোটেই লিডাৰবিলাকে তেওঁলোকে বহুত সন্মান কৰিছিলে আৰু সেইবাবে ডক্টৰ ভীমৰাও আম্বেদকাৰে ডিপ্ৰেছ ক্লাছৰ যোনটো ছেপাৰেট ইলেক্টৰেটৰ ব্যৱস্থা কৰা হৈছিলে সেইটো নালাগে বুলি কৈ দিছিলে, কিন্তু তেওঁলোকক এটা ৰিজাৰ্ভ ছিটৰ বাবে তেওঁলোকে আলোচনা বা এগ্ৰিমেণ্ট কৰিছিলে। গতিকে এই আমাৰ কমিউনেল এৱাৰ্ডৰ যোনটো পুনা পেক্ট এই চাইন হয় আমাৰ ভীমৰাও আম্বেদকাৰ আৰু গান্ধীজীৰ মাজত। গতিকে পুনা পেক্টখন কাৰ মাজত চাইন হয়? ভীমৰাও আম্বেদকাৰ আৰু গান্ধীজীৰ মাজত। ইয়াত সেইখিনি ইনফৰ্মেশ্যন দিয়া নাই, সেইখিনি ইনফৰ্মেশ্যন দিব লাগিলে আমি পঢ়িব লাগিলে আমাৰ হিষ্ট্ৰী পঢ়িব লাগিব। ইয়াত দি আছে এট লাষ্ট দেয়াৰ ৱাজ এন এগ্ৰিমেণ্ট বিটুইন লিডাৰ্ছ অফ কংগ্ৰেছ এণ্ড ডিপ্ৰেছ ক্লাছেছ দ্য এগ্ৰিমেণ্ট ন'ন এজ পুনা পেক্ট। গতিকে এগ্ৰিমেণ্টখন আমি পুনা পেক্ট বুলি জানো আৰু এই পুনা পেক্টখন চাইন হৈছিলে মহাত্মা গান্ধী আৰু ভীমৰাও আম্বেদকাৰৰ মাজত। ইয়াত কোৱা হৈছে যে ৰিটেইন দ্য হিন্দু জইণ্ট ইলেক্টৰেট এণ্ড গেভ ৰিজাৰ্ভ ছিটছ টু দ্য ডিপ্ৰেছ ক্লাছেছ। গতিকে ইয়াত ডিপ্ৰেছ ক্লাছৰ মানুহসকলক হিন্দু জইণ্ট ইলেক্টৰেটৰে ভাগ বুলি কোৱা হ'ল আৰু ডিপ্ৰেছ ক্লাছৰ বাবে কিন্তু ৰিজাৰ্ভ কেটেগৰী বা ৰিজাৰ্ভ ছিটৰ ব্যৱস্থা কৰা হ'ল। গতিকে এইখিনি আছিলে আমাৰ কমিউনেল এৱাৰ্ড আৰু আমাৰ চাইমন কমিশ্যন। গতিকে আমি এই গোটেই কথাখিনি এটা কুইক এটা ৰিভিজন কৰি লওঁ। গতিকে আমি ইতিমধ্যে চালোঁ যে চাইমন কমিশ্যনখন আমাৰ 1919 অহা এক্টখনৰ যিবিলাক কাম কাজ আছিলে সেইবিলাকৰ ভাৰতবৰ্ষত তেওঁলোকৰ কেনেধৰণে তেওঁলোকে আগবাঢ়িছে এই কথাবিলাক এক্সামাইন কৰাৰ বাবে 1927 চাইমন কমিশ্যন এখন কমিশ্যন গঠন কৰা হৈছিলে, ষ্টেচুটাৰী কমিশ্যন এখন গঠন কৰা হৈছিলে, যাৰ চেয়াৰমেন আছিলে ছাৰ জন চাইমন আৰু তেওঁৰ নামতে এই কমিশ্যনখনৰ নাম ৰখা হৈছিলে। আৰু তেওঁলোকে দুবছৰ নিজৰ টাইম পিৰিয়ডতকৈ 2 বছৰ আগতে আহিছিলে ভাৰতবৰ্ষলৈ। তাৰপাছত এই কমিশ্যনখনৰ মেম্বাৰ আছিলে 7জন আৰু এই 7জন মেম্বাৰে ব্ৰিটিছসকলৰ আছিলে। ভাৰতবৰ্ষৰ কোনো ধৰণৰ মেম্বাৰ ইয়াত ইনক্লুড কৰা হোৱা নাছিলে আৰু সেইবাবে ভাৰতবৰ্ষৰ গোটেই অল বডি যিমান পাৰ্টি আছিলে গোটেই সকলোৱে এই কমিশ্যনখনক অপ'জ কৰিছিলে বা আমাৰ কোনেও ইয়াত পাৰ্টিচিপেট কৰা নাছিলে বা বয়কট কৰিছিলে। তাৰপাছত এই চাইমন কমিশ্যনখনে কিছুমান ৰিকমেণ্ডেশ্যন দিছিলে ব্ৰিটিছসকলক। ৰিকমেণ্ডেশ্যন তেওঁ নিজৰ কিছুমান তেওঁলোকে ষ্টাডি কৰি পিনে ভাৰতবৰ্ষৰ 1927 কমিটিখন গঠন হৈছিলে। 1928 প্ৰথমতে তেওঁলোকে ভাৰতবৰ্ষলৈ আহিছিলে আৰু 1930 তেওঁলোকৰ ৰিকমেণ্ডেশ্যনবিলাক ব্ৰিটিছৰ হাতত ছাবমিট কৰিছিলে। আৰু তেওঁলোকে কি ৰিকমেণ্ডেশ্যন দিছিলে যে তেওঁলোকে কৈছিলে ডায়াৰ্কি ছিষ্টেম বা ডিউল গভৰ্ণমেণ্টৰ যোনটো ছিষ্টেম আছিলে সেইটো শেষ কৰিব লাগে বা এবলিছ কৰিব লাগে। তাৰপিছত ৰেছপনচিবল গভৰ্ণমেণ্ট প্ৰভিন্সবিলাকতো ৰেছপনচিবল গভৰ্ণমেণ্টৰ এষ্টাব্লিছমেণ্টৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে। তাৰপিছত তেওঁলোকে কৈছিলে যে এটা ইউনিয়ন বা ফেডাৰেশ্যন
ফেডাৰেশ্যন এটা নিৰ্মাণ কৰিব লাগে ভাৰতবৰ্ষত যিমান ব্ৰিটিছৰ অধীনত থকা যিমানবিলাক অঞ্চল আছে আৰু যিমানবিলাক প্ৰিন্সলি ষ্টেটছ আছে গোটেইবিলাক মিলি পিনে এটা ইউনিয়ন বা ফেডাৰেশ্যন এটা গঠন কৰিব লাগে বুলি তেওঁলোকে ৰিকমেণ্ডেশ্যন দিছিলে আৰু তেওঁলোকে যোনটো কমিউনেল ইলেক্টৰেট বা যোনটো ছেপাৰেট ইলেক্টৰেটৰ প্ৰগ্ৰাম আছিলে সেইটো তেওঁলোকে কণ্টিনিউ কৰাৰ বাবে ৰিকমেণ্ডেশ্যন দাঙি ধৰিছিলে তাৰপাছত এই ৰিকমেণ্ডেশ্যনৰ ফলতে ব্ৰিটিছসকলে ইয়াত আলোচনা কৰাৰ বাবে এই ৰিকমেণ্ডেশ্যনবিলাক আলোচনা কৰাৰ বাবে তিনিখন ৰাউণ্ড টেবুল বা তিনিটা ডিছকাশ্যনৰ আয়োজন কৰিছিলে ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স আৰু থাৰ্ড ৰাউণ্ড টেবুল কনফাৰেন্স আৰু এই ৰাউণ্ড টেবুল কেইখনৰ ডিছকাশ্যনৰ অন্তত তেওঁলোকে এখন হোৱাইট পেপাৰ ইন্ট্ৰডিউচ কৰিছিলে আৰু সেই হোৱাইট পেপাৰখনে কিছুমান এমেণ্ডমেণ্টৰ জৰিয়তে বা কিছুমান ৰিফৰ্মৰ লগত ইনক্লুড কৰি বা কিছুমান সেই ৰিকমেণ্ডেশ্যনবিলাকত ৰিফৰ্ম কৰি পিনে তেওঁলোকে এই হোৱাইট পেপাৰখন 1935ত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935 হিচাপে ইন্ট্ৰডিউচ কৰিলে ভাৰতবৰ্ষত গতিকে আকৌ আমি কমিউনেল এৱাৰ্ডটো আলোচনা কৰিলোঁ যে ভাৰতবৰ্ষত 1932ত ৰেমছে মেকডনাল্ড ব্ৰিটিছৰ প্ৰাইম মিনিষ্টাৰজনে ঘোষণা কৰিছিলে যে ভাৰতবৰ্ষত যোনটো আমাৰ ছেপাৰেট ইলেক্টৰেট বা কমিউনেল ইলেক্টৰেট যোনটো মুছলিমসকলক প্ৰদান কৰা হৈছিলে সেইটো এক্সটেণ্ড কৰি পিনে এতিয়া ডিপ্ৰেছ ক্লাছ বা মহিলাসকলকো প্ৰদান কৰা হ'ব আৰু গান্ধীজীয়ে এইটো কোনোদিনো মানিবলৈ মান্তি হোৱা নাছিল আৰু তেওঁ ফাৰ্ষ্ট আনটু ডেথ লঞ্চ কৰি দিছিলে যোনটো পুনেৰ য়াৱাৰ্ডা জেলত তাৰ পাছত এই গান্ধীজীৰ সন্মানত বাকী ভাৰতবৰ্ষৰ যিবিলাক পাৰ্টি আছিলে সেইবিলাকে এটা এগ্ৰিমেণ্ট মহাত্মা গান্ধীৰ লগত চাইন কৰিছিলে বা ভীমৰাও আম্বেদকাৰে মহাত্মা গান্ধীৰ লগত এখন এগ্ৰিমেণ্ট চাইন কৰিছিলে সেই এগ্ৰিমেণ্টখনক আমি পুনা পেক্ট বুলি জানো 1932ত চাইন কৰা হৈছিলে আৰু সেই এগ্ৰিমেণ্টখনৰ মতে ভাৰতবৰ্ষৰ ডিপ্ৰেছ ক্লাছক কোনো ধৰণৰ ছেপাৰেট ইলেক্টৰেট প্ৰভাইড কৰা হোৱা নাছিল কিন্তু তেওঁলোকৰ বাবে ৰিজাৰ্ভ চিটৰ ব্যৱস্থা কৰা হৈছিলে গতিকে দিছ ৱাজ অল এবাউট দ্য কমিউনেল এৱাৰ্ড আৰু সাইমন কমিশ্যন গতিকে ভিডিঅ'টো যদি ইনফৰ্মেটিভ আছিলে চাই পেলাই যদি আপোনালোকে বুজি পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং